পনীৰ বনাবৰ কাৰণে পিঁয়াজ লাগিব, তাৰপিছত কাজু লাগিব আৰু আমাক নহৰু, বিলাহী আৰু আমাক জিৰা, ধনিয়া আৰু জলকীয়াৰ গুড়ি, কষ্টুৰি মেথি, হালধি, নিমখ আৰু আমাক বাটাৰ লাগিব। এইখিনি ইনগ্ৰিডিয়েণ্টছ লাগিব। নেক্সট মই কেৰাহীত অলপ ৰিফাইন অইল লৈ লৈছোঁ। তাত মই সেই ইনগ্ৰিডিয়েণ্টছ গোটেইখিনি মই কাজু যিখিনি নহৰু বিলাহী সেইখিনি গোটেইখিনি মই ভালদৰে অলপমান ফ্ৰাই কৰি পেলাই সেইখিনি মিক্সিত পিচি ল'ম। পিচি লোৱাৰ পিছত এনেকৈ পেষ্ট হ'ব। নেক্সট মই পনীৰখিনি হালধি আৰু নিমখ দি পেলাই ভালদৰে মই এইখিনি ভালদৰে কম জুই দি পেলাই ফ্ৰাই কৰি ল'ম। ফ্ৰাইটো ইমান ডিপ ফ্ৰাই নালাগে, অলপ ফ্ৰাই হ'লেই হ'ব, মানে অলপমান ৰঙচুৱা হ'লেই হ'ব যাতে ভাঙি নাযায় পনীৰটো। মোৰ ফ্ৰাই কৰি হৈ গ'ল, এনেকুৱা হৈ গ'ল। নেক্সট মই যিটো কেৰাহী আছিল সেই কেৰাহীটোতে তেলখিনিতে অলপ বাটাৰ দি দিছোঁ, যিটো বাটাৰ মছলা অলপ বাটাৰ দি দিছোঁ। বাটাৰখিনি দিয়াৰ পিছত অলপমান গৰম হোৱাৰ পিছত মই যিখিনি পেষ্ট আছিল সেইখিনি তাত ভালদৰে দি দিছোঁ। পেষ্টখিনি দিয়াৰ পিছত মই এইখিনি ভালদৰে অলপমান লৰাম, যাতে এইখিনি গল্ডেন ব্ৰাউন হোৱালৈকে মই এইখিনি লৰাই থাকিম। নেক্সট মই ইয়াতে যিবিলাক মছলা আছিল সেই মছলাবিলাক মই দিম ইয়াতে, যি আছিল জিৰা, ধনিয়া, নিমখ, হালধি, মানে কি মই গোটেইখিনি যিখিনি মছলা ফাৰ্ষ্ট দেখাইছিলোঁ সেইখিনি গোটেইখিনি দি দিম। বাট কষ্টুৰি মেথিটো এতিয়া নিদিওঁ, যেতিয়া মোৰ হ'ব যেতিয়া লাষ্টত একেবাৰে শেষত মই গোটেইখিনি সেইখিনি মছলা কষ্টুৰি মেথিখিনি দি দিম। এতিয়া মই ভালদৰে লৰাই দিম যেতিয়ালৈকে মানে কি ওপৰৰ যিটো ভাজতে যিটো তেলটো বিৰিঙি উঠে সেইটো যেতিয়ালৈকে নহয় তেতিয়ালৈকে মই এইটো ভালদৰে মানে কি ভাজি থাকিম। অলপ যেতিয়া ভাজিম আমি, ভজাৰ পিছত এতিয়া কালাৰটো অলপ চেঞ্জ হ'বলৈ ধৰিব, অলপমান মানে সেই আৰু ভাল হ'ব কালাৰটো। তাৰপিছত মই যিখিনি মিক্সিটোত পানী আছিল অলপ পানী দি পেলাই সেইখিনি মই ভালদৰে ধুই পেলাই ইয়াতে দি দিলোঁ। দি পেলাই পানীখিনি দি পেলাই মই ভালদৰে এইখিনি আৰু অলপ সময় বইল কৰিম, মেক্সিমাম 3-4 মিনিটছমান বইল কৰাৰ পিছত নেক্সট মই ইয়াতে পনীৰখিনি দি দিম। পনীৰখিনি দিয়াৰ পিছত মই এইখিনি ভালদৰে লৰাম যেতিয়ালৈকে ভালকৈ মানে কি বস্তুখিনি সিজি নাযায় তেতিয়ালৈকে। অলৰেডিতো পনীৰ ফ্ৰাই কৰা হৈয়ে গৈছে, চ' ইমান টাইম নালাগে বনাওঁতে। চ' এইখিনি মই ভালদৰে লাৰিম যেতিয়ালৈকে মানে কি কালাৰটো চেঞ্জ নহয় তেতিয়ালৈকে মই এইখিনি লাৰি থাকিম। আৰু একেবাৰে শেষত মই যিখিনি কষ্টুৰি মেথি ৰাখিছিলোঁ সেইখিনি মই ওপৰত ছটিয়াই দিম। ছটিয়াই দি পেলাই মই অলপ সময় ৰাখি পেলাই শেষত হ'বৰ সময়ত মই 1 চামুচ বাটাৰ দি দিছোঁ, যাতে বাটাৰৰ টেষ্টটো যাতে